আজিৰ এই ভিডিঅ'টোৰ বাবে ৰিগ্ৰেশ্যনৰ পৰা আহা এটা প্ৰব্লেম লৈছো ষ্টেটিষ্টিক্সৰ পেপাৰৰ পৰা। কুৱেশ্যনত কৈছে দ্য ফলোয়িং ডাটা আৰ গিভেন। আমাক কি দিয়া আছে চাওঁ। ফাৰ্ষ্টত দিয়া আছে মিন এক্স আৰু ৱাই, ডেট ইজ এক্স বাৰ দিয়া আছে 40 আৰু ৱাই বাৰ দিয়া আছে 6। লগতে দিছে ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন, এক্সৰ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন 10 আৰু ৱাইৰ ষ্টেণ্ডাৰ্ড ডেভিয়েশ্যন 1.5। ডেট ইজ এই 10টো হৈছে সিগমা এক্স আৰু 1.5টো হৈছে সিগমা ৱাই। লগতে আৰু কি দিছে চাওঁ, কোৰিলেশ্যন কোফিচিয়েণ্ট বিটুইন এক্স এণ্ড ৱাই 0.9। তাৰ মানে আমাক কাৰ্ল পিয়াৰছনৰ কোৰিলেশ্যন কোফিচিয়েণ্ট দিছে কিমান 0.9। এতিয়া কুৱেশ্যনত আমাক কি উলিয়াব দিছে চাওঁ। নাম্বাৰ 1ত কৈছে ফাইণ্ড দ্য টু ৰিগ্ৰেশ্যন ইকুৱেশ্যনছ, মানে আমি ৰিগ্ৰেশ্যন ইকুৱেশ্যনছ দুটা উলিয়াব লাগে। এটা ইকুৱেশ্যন হৈছে ৰিগ্ৰেশ্যন ইকুৱেশ্যন অফ ৱাই অন এক্স আৰু আনটো হৈছে এক্স অন ৱাই। আৰু নাম্বাৰ 2ত কৈছে এষ্টিমেট দ্য ভেলু অফ ৱাই when x is equal to 60, মানে xৰ ভেলু 60 হলে ৱাইৰ ভেলু কিমান হ'ব এষ্টিমেট কৰিব দিছে। সো প্ৰব্লেমটোৰ সলিউশনত প্ৰথমতে কি ভেলুজ দিয়া আছে সেইখিনি লিখি ল'বা। মই তৎক্ষণাত ইয়াতে লিখি লৈছো। সো আমাক কুৱেশ্যনত দিয়া আছিল এক্স বাৰ ৱাই বাৰ সিগমা এক্স সিগমা ৱাই আৰু কোৰিলেশ্যন কোফিচিয়েণ্টৰ ভেলুজ। নাও নাম্বাৰ 1ত আমাক সুধিছে ৰিগ্ৰেশ্যন ইকুৱেশ্যনছ। সো ফাৰ্ষ্ট ৰিগ্ৰেশ্যন ইকুৱেশ্যনটো হ'ব যে ৰিগ্ৰেশ্যন ইকুৱেশ্যন অফ ৱাই অন এক্স। ৰিগ্ৰেশ্যন ইকুৱেশ্যন ৱাই অন এক্স তাৰ ফৰ্মুলাটো মনত কৰা। ইয়াৰ ফৰ্মুলাটো হৈছে ৱাই মাইনাছ ৱাই বাৰ ইজ ইকুৱেল টু বি ৱাই এক্স ইনটু এক্স মাইনাছ এক্স বাৰ। এই ৰিগ্ৰেশ্যন ইকুৱেশ্যনটো আল্টিমেটলি কি ফৰ্মত আহিব যে ৱাই ইজ ইকুৱেল টু এ প্লাছ বি এক্স, এই ফৰ্মটোত আহিব। ডেট মিনছ আমি ইকুৱেল চিম্বলৰ লেফ্টত অনলি ৱাইক ৰাখিম আৰু মাইনাছ ৱাই বাৰ যে আছে ইয়াক ৰাইটলৈ আনিব লাগিব। ইয়াতে চোৱা আমাক কুৱেশ্যনত ৱাই বাৰৰ ভেলু দিয়া আছে, এক্স বাৰৰ ভেলুও দিয়া আছে। আমি মেইনলি উলিয়াব লাগে এই বি ৱাই এক্স ইয়াৰ ভেলু। এই বি ৱাই এক্স ই হৈছে ৰিগ্ৰেশ্যন কোফিচিয়েণ্ট অফ ৱাই অন এক্স। ইয়াৰ ভেলুটো আমি উলিয়াব লাগিব। ইয়াৰ ভেলুটো কেনেদৰে উলিয়াই যদি ভালকে নাজানা মই তৎক্ষণাত শিকাই দি আছো। বি ৱাই এক্স ইয়াৰ ভেলু উলিওৱা দুটা ফৰ্মুলা আছে। এটা হৈছে বি ৱাই এক্স ইজ ইকুৱেল টু সামেশ্যন এক্স মাইনাছ এক্স বাৰ ইনটু ৱাই মাইনাছ ৱাই বাৰ ডিভাইডেড বাই সামেশ্যন এক্স মাইনাছ এক্স বাৰ হোল স্কুৱেৰ। এইটো হৈছে বি ৱাই এক্স উলিওৱা মেইন ফৰ্মুলা। কিন্তু ইয়াৰ ভেলু উলিওৱা আৰু এটা ফৰ্মুলা আছে। সেই ফৰ্মুলাটো হৈছে যে বি ৱাই এক্স ইজ ইকুৱেল টু কোৰিলেশ্যন কোফিচিয়েণ্ট ইনটু সিগমা ৱাই ডিভাইডেড বাই সিগমা এক্স। এই প্ৰব্লেমটোত আমি বি ৱাই এক্সৰ ভেলু যে উলিয়াম কোনটো ফৰ্মুলা ইউজ কৰিম ভাবা, ফাৰ্ষ্টটো নে ছেকেণ্ডটো? আমি এই প্ৰব্লেমটোৰ সলিউশনত এই সেকেন্ড ফৰ্মুলাটো ইউজ কৰিম, কাৰণ আমাক কোৰিলেশ্যন কোফিচিয়েণ্ট সিগমা ৱাই আৰু সিগমা এক্সৰ ভেলুজ দিয়া আছে। সো এই প্ৰব্লেমটোৰ সলিউশনত আমি এই ফাৰ্ষ্ট ফৰ্মুলাটো ইউজ নকৰো। সো ইয়াতে লিখিব লাগিব r ইনটু সিগমা ৱাই অভাৰ সিগমা এক্স। সো ইহঁতৰ ভেলু বহাই দিয়া। আৰৰ ভেলু দিয়া আছে কিমান যে 0.9, 0.9 ইনটু সিগমা ৱাইৰ ভেলু দিয়া আছে 1.5 আৰু সিগমা এক্স 10, 1.5 ডিভাইডেড বাই 10, 15 ইনটু 9 135 কিমান হ'ব যে 1.35 ডিভাইডেড বাই 10। ডিভাইড কৰিলে আমি কিমান পাম যে 0.135। সো বি ৱাই এক্সৰ ভেলু পাই গলো। এতিয়া আমি এই ফৰ্মুলাটোত ভেলুজ বিলাক বহাই দিম। এই ফৰ্মুলাটো আকৌ এবাৰ পাতি দিছো মই। ৱাই মাইনাছ ৱাই বাৰ, ৱাই বাৰ কুৱেশ্যনত কিমান দিয়া আছিল
y bar আছিল 6 আৰু x bar 40 so y বাৰৰ জাগাত বহাই দিছো 6 byx পালো 0.135 then x minus x bar দিয়া আছে 40 y minus 6 equals 0.135 into x 0.135x minus 0.135 into 40 ইয়াৰ ভ্যালু হ'ব 5.4 এতিয়া এই লেফটত থকা 6 টোক ৰাইটলৈ নিয়া y equals 0.135x minus 5.4 then plus 6 therefore y equals 0.135x 6 minus 5.4 কিমান হ'ব যে 0.6 so আমি regression equation of y on x পাই গলো এতিয়া উলিয়াব লাগিব regression equation of x on y ইয়াৰ ফৰ্মুলাটো হৈছে x minus x bar equals bxy into y minus y bar ইয়াতে bxy ই হৈছে regression coefficient of x on y ফাৰ্ষ্টতে আমি ইয়াৰ ভ্যালু উলিয়াই ল'ব লাগিব so b sub xy equals ইয়াৰ ফৰ্মুলাটো হৈছে r into sigma x divided by sigma y r correlation coefficient দিয়া আছিল 0.9 into sigma x দিয়া আছিল 10 আৰু sigma y ৰ ভ্যালু আছিল 1.5 10 into 0.9 9 divided by 1.5 9 divided by 1.5 this is equal to 90 divided by 15 90 by 15 কিমান হয় 6 therefore regression coefficient of x on y পাই গলো কিমান 6 এতিয়া এই ইকুৱেশ্যনটোত ভ্যালুজ বিলাক বহাই দিম x minus x bar কিমান আছিল 40 equals bxy পালো 6 then y minus y bar কিমান আছিল 6 x minus 40 equals 6 into y 6y minus 36 6y minus 36 minus 40 ইফালে আহিব plus 40 therefore x equals 6y plus 4 so এইটো হৈছে regression equation of x on y so আমি number 1 or answer to উলিয়ালো that is আমি regression equations দুয়োটা উলিয়ালো এতিয়া আমি উলিয়াব লাগিব estimate the value of y when x is 60 ইয়াতে আমাক উলিয়াব দিছে y ৰ ভ্যালু y ৰ ভ্যালু উলিয়ালে আমি কোনটো ইকুৱেশ্যন ইউজ কৰিম y ৰ ভ্যালু উলিয়াব দিলে আমি এই ইকুৱেশ্যনটো ইউজ কৰিম y on x কিন্তু যদি x ৰ ভ্যালু উলিয়াব দিয়ে তেতিয়া কিন্তু এই ইকুৱেশ্যনটো ইউজ কৰিব লাগিব সো আমি এই ইকুৱেশ্যনটোত x ৰ জাগাত 60 বহাই দিম তেতিয়া y ৰ ভ্যালু পাই যাম x ৰ ঠাইত 60 বহাই দিয়া মই এখিনি তৎক্ষণাত ক্যালকুলেটৰত ক্যালকুলেট কৰি লৈছো এইখিনিৰ ভ্যালু হ'ব 8.1 so 8.1 plus 0.6 কিমান হ'ব যে 8.7 so x ৰ ভ্যালু যেতিয়া 60 হ'ব তেতিয়া y ৰ ভ্যালু হ'ব 8.7 এইটো হৈছে নাম্বাৰ 2 ৰ আনসাৰ ষ্টেটিষ্টিক্সৰ এক্সামত আহা ৰিগ্ৰেশ্যনৰ আৰু এটা প্ৰবলেমৰ সলিউশন যদি চাব বিচাৰা তেনেহলে এই ভিডিঅটোত ক্লিক কৰা থ্যাংক ইউ